হেল্ল ষ্টুডেণ্টছ, যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ পঢ়ি আছে, তেওঁলোকৰ কম্প্ৰিহেনশ্যন পাৰ্টৰ যদি আমি চাওঁ, এটা কমন আমাৰ এটা কুৱেশ্যন থাকে জব এপ্লিকেশ্যনৰ, জব এপ্লিকেশ্যন লিখাৰ এটা কমন কুৱেশ্যন থাকে আৰু তাত থাকে 8 মাৰ্কছ। আৰু আটাইতকৈ ভাল কথাটো হ'ল যে এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত থাকে, গতিকে এইচ এছ ফাৰ্ষ্ট ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে যদি ভিডিঅ'টো চায়, তেওঁলোকে এইচ এছ ফাৰ্ষ্ট ইয়াৰটো লিখিব পাৰিলে এইচ এছ ছেকেণ্ড ইয়াৰ তেওঁলোকে লিখিব পাৰিব। আৰু জব এপ্লিকেশ্যন লিখা ইমান বহুতে ভাবে বহুত টান, কিন্তু আমি কিছুমান পেটাৰ্ণ যদি চাওঁ, আমি এটা যদি জব এপ্লিকেশ্যন ভালদৰে বুজি লওঁ, তেন্তে আমি যিকোনো জব এপ্লিকেশ্যন হওক আমি লিখিব পাৰিম। আৰু 8 মাৰ্কছটো ইমান ডাঙৰ, মানে ইমান সৰু কথা নহয়। 8 মাৰ্কছ মানে কিমান, বহুতখিনি আমাৰ ডিপেণ্ড কৰে আমাৰ মাৰ্কছটো কিমান ইনক্ৰিজ হ'ব বা আমাৰ পাৰ্চেণ্টেজ কিমান ইনক্ৰিজ কৰি হ'ব। তো আজিৰ ভিডিঅ'ত আমি ডিছকাছ কৰিব গৈ আছোঁ যে আমি জব এপ্লিকেশ্যন কিদৰে লিখিব লাগে, আমি কিদৰে লিখিব লাগে এক্সামত অহা হায়াৰ ছেকেণ্ডেৰী এই ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত অহা সেই জব এপ্লিকেশ্যনখন আহিলে আমি কিদৰে লিখিম, সেই গোটেই কথাখিনি আজি ডিছকাছ কৰিম। তেন্তে অহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। শিক্ষক দিৱস উপলক্ষে যিসকল ছাত্ৰ ছাত্ৰী কমাৰ্চত পঢ়ি আছে তেওঁলোকৰ বাবে আছে এটা গুৰুত্বপূৰ্ণ উপহাৰ, আৰু সেই উপহাৰটো হৈছে, তো আগত যোনটো কৰ্টেলিয়া 3.0 আছিলে সেইটোৰ প্ৰাইচ আছিলে 3,999, কিন্তু এইটো অফাৰ প্ৰাইচ চলি আছে টিচাৰ্ছ ডে উপলক্ষে, আৰু ইয়াত দিছে মাত্ৰ 3,200। লগতে আৰম বেটছ 3.0 যোনটো আছে সেইটোত তোমালোকৰ আছিলে 3,999, আৰু এতিয়া উপলব্ধ 3,200। তো এইটো জাষ্ট লিমিটেড পিৰিয়ডৰ কাৰণে উপলব্ধ হয় টিচাৰ্ছ ডে স্পেচিয়েল বুলি, তো বাকী পিছত আকৌ হয়তো আগৰ প্ৰাইচটো আহি যাব। তো ইয়াত কমাৰ্চ ষ্টুডেণ্টসকলৰ কাৰণে থাকিব একাউণ্টেঞ্চি, বিজনেছ ষ্টাডিজ, ইকনমিক্স, মেথছ আৰু ইংলিছ। তাৰপিছতে ইয়াত কি হ'ব, ক্লাছবিলাক কি কৰা হ'ব, লাইভ প্ৰভাইড কৰা হ'ব। পি ডাব্লিউ যোনটো এপ আছে তাত গৈ পেলাই তোমালোকে সেই লাইভ ক্লাছবিলাকত জইন হ'ব পাৰিবা, আৰু যদি কেতিয়াবা মিছ হৈ যায় সেইখিনি তোমালোকে আকৌ চাই ল'ব পাৰিবা, সেইটো প্ৰব্লেম নাই যে লাইভ ক্লাছতে আমি কৰিব লাগিব, পিছতো কৰিব পাৰা। আৰু নোটছখিনি প্ৰভাইড কৰা হ'ব PDF ফৰ্মত, সেইটো ভাল কথা। আৰু ডেইলি প্ৰেক্টিচ থাকিব, তোমালোকৰ যোনটো চলিউশ্যন বিচাৰিছা সেইটো তোমালোকক প্ৰভাইড কৰা হ'ব, আৰু ডাউট ক্লিয়াৰ কৰিব পাৰিবা তোমালোকে, আৰু উইকলি টেষ্টবিলাকতো থাকিবই, আৰু ফুল চিলেবাছ তোমালোকৰ কভাৰ কৰা হ'ব, যিমান চিলেবাছ আছে তোমালোকৰ গোটেইখিনি কভাৰ কৰা হ'ব। তো আৰু এটা ভাল খবৰ কি, যে তোমালোকে যদি স্ক্ৰীণত দিয়া এই কুপন কোডটো যদি তোমালোকে কোৰ্চটো বাই কৰোঁতে ইউজ কৰা, তেন্তে তোমালোকে ইনষ্টেণ্ট 200 ৰুপিজ এটা তোমালোকে তাতে মানে ডিছকাউণ্ট পাই যাবা। তো ডেছক্ৰিপশ্যনত লিংক দিয়া হৈ আছে, তাত গৈ তোমালোকে কোৰ্চবিলাক বাই কৰিব পাৰা আৰু নিজৰ পঢ়া শুনা আগবঢ়াই লৈ যাব পাৰা। তো আমি এতিয়া হায়াৰ ছেকেণ্ডেৰী এক্সামত আহি যোৱা এটা কুৱেশ্যন আমি চাম, আৰু কুৱেশ্যনটো চোৱাৰ পিছত আমি কিদৰে লিখিম এইখন জব এপ্লিকেশ্যন সেইখিনিও চাম। প্ৰথমতে কুৱেশ্যনটো বুজি লওঁ, ইউ আৰ বৰুণ বৰ্ণালী ডেকা অফ ষ্টেচন ৰোড নলবাৰী, ৰাইট এ জব এপ্লিকেশ্যন টু দ্য প্ৰিন্সিপাল এঞ্জেলছ স্কুল নলবাৰী ছিকিং এমপ্লয়মেণ্ট এজ এ টিচাৰ ষ্টেটিং ইয়ৰ এক্সপিৰিয়েঞ্চ এণ্ড এডুকেশ্যনেল কোৱালিফিকেশ্যন এণ্ড আদাৰ ডিটেইলছ ছাপৰ্টিং ইয়ৰ কেণ্ডিডেটছ। তো ইয়াত কি কৈছে, যদি ল'ৰা হয় তোমাৰ নামটো কি লিখিব লাগিব, বৰুণ বুলি লিখিব লাগিব, আৰু যদি ছোৱালী হয় তেতিয়া কি লিখিব লিখিব লাগিব, বৰ্ণালী বুলি লিখিব লাগিব। তো তুমি বৰুণ বৰ্ণালী ডেকা আৰু তোমাৰ ঘৰ ক'ত, ষ্টেচন ৰোড নলবাৰীত। তো ৰাইট এ জব এপ্লিকেশ্যন টু দ্য প্ৰিন্সিপাল এঞ্জেলছ স্কুল, তো তুমি এঞ্জেলছ স্কুলত তুমি এজ এ টিচাৰ তুমি এপইণ্ট হ'ব বিচাৰিছা, আৰু কি কৰিব লাগে তাৰ কাৰণে এখন এপ্লিকেশ্যন লিখিব লাগে, আৰু ছিকিং এমপ্লয়মেণ্ট এজ এ টিচাৰ, তো তুমি এজন টিচাৰ হিচাপে তুমি কি কৰিব বিচাৰিছা, যে এপইণ্ট হ'ব বিচাৰিছা, আৰু কি কৰিব দিছে এতিয়া, এজ এ টিচাৰ ষ্টেটিং ইয়ৰ এক্সপিৰিয়েঞ্চ। তো আমি যোনখন এপ্লিকেশ্যন দিম তাত এপ্লিকেশ্যনত কি দিব দিছে, নিজৰ এক্সপিৰিয়েঞ্চটো মেনশ্যন কৰিব দিছে, এণ্ড এডুকেশ্যনেল কোৱালিফিকেশ্যন, তোমাৰ এক্সপিৰিয়েঞ্চো মেনশ্যন কৰিব লাগিব, লগতে তোমাৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো কি সেইটো তোমালোকে মেনশ্যন কৰিব লাগিব, এণ্ড আদাৰ ডিটেইলছ ছাপৰ্টিং ইয়ৰ কেণ্ডিডেটছ, আৰু লগতে আমি আৰু কিবা মানে আৰু যদি কিবা থাকে আমাৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি, তো সেইখিনিও আমি লিখিব লাগিব। তো কি কৈছে, ছাপৰ্টিং ইয়ৰ কেণ্ডিডেটছ, তো বায়'ডাটাখন বা আমাৰ জব এপ্লিকেশ্যনে বহুত ডিপেণ্ড কৰে আমি জবটো পাম নে নাই, পিছৰ পৰ্যায়ত বুজিবা তোমালোকে যে সেইটোৱে ডিপেণ্ড কৰিব যে আমি জবটো পাম নে নাই। গতিকে তাত আমি যিমান ইনফৰ্মেশ্যন দিম আমাৰ বিষয়ে, যিমান ভাল ভাল কথা আমাৰ বিষয়ে আমি লিখিব পাৰোঁ, তাৰপৰা কি হ'ব, আমাৰ জব পোৱাৰ যোনটো চান্স সেইটো বাঢ়ি যাব। তো সেইকাৰণে কৈছে যে আদাৰ ডিটেইলছ ছাপৰ্টিং ইয়ৰ কেণ্ডিডেটছ, যে তুমি এজন শিক্ষক হিচাপে যে নিৰ্বাচন হ'ব পাৰিবা তাৰ এটা
কি কৰিব লাগিব, প্ৰুফ দিব লাগিব বা তোমাৰ সেই মানে যোনখিনি ইনফৰ্মেশ্যন দিবা তাৰ পৰা এনেকুৱা লাগিব লাগিব যে তুমি যোগ্য সেই পোষ্টটোৰ কাৰণে, তুমি যোগ্য। তো যি কি নহওক, এতিয়া আমি চাম আনচাৰটো কিদৰে লিখিম। তো লেফ্ট ছাইডত লিখা আছে কি, নিজৰ নামটো লিখিবা, তুমি যদি ল'ৰা হয় তেতিয়া বৰুণ লিখিবা আৰু যদি ছোৱালী হয় বৰ্ণালী ডেকা বুলি লিখিবা। এইখিনি এটা এটা কি হয় পেটাৰ্ণ এটা দেই, এনেকৈ লিখিব লাগিব চোৱা। তো লেফ্ট ছাইডে লিখিলোঁ মোৰ নিজৰ নাম প্ৰথমতে, তাৰপিছত লিখিব লাগে কি আমাৰ ষ্টেচন ৰোড নলবাৰী, মানে যিটো এড্ৰেছটো, এড্ৰেছটো অলৰেডি আমাৰ কুৱেশ্যনত পালোৱে, গতিকে এড্ৰেছটো দিবা। আৰু লগতে দিব লাগিব যে আমি কিমান মানে ডেটটো কিমান আছিলে, যিকোনো এটা ডেট বহালেই হ'ল। তো সেইটো ছেপ্টেম্বৰ 2023 দিছোঁ মই। এতিয়া তুমি ক'লৈ লিখিবা, এপ্লিকেশ্যন কোনত লিখিব লাগিব, আমি যিহেতু স্কুলত দিম এপ্লিকেশ্যন কৰ, গতিকে তাত কি দিব লাগিব, প্ৰিন্সিপালক দিব লাগিব, নহ'লে মেনেজিং কমিটিৰ যোনজন প্ৰেচিডেণ্ট হয় তেওঁক দিব লাগিব। এতিয়া চোৱা কি আছে, টু দ্য প্ৰিন্সিপাল তুমি লিখিব পাৰা, যিকোনো লিখিব পাৰা, অব্লিক দি পেলাই ইয়াত প্ৰেচিডেণ্ট লিখা আছে, তো তুমি প্ৰিন্সিপালো লিখিব পাৰা বা প্ৰেচিডেণ্টো লিখিব পাৰা, সেইটো কোনো মেটাৰ নকৰে। তো ইয়াত দিব দিছে যে দ্য প্ৰিন্সিপাল প্ৰেচিডেণ্ট অফ মেনেজিং কমিটি অফ এঞ্জেলছ স্কুল। যদি প্ৰিন্সিপাল অকল যদি প্ৰিন্সিপাল বুলি লিখা, কি বুলি লিখিব লাগিব, দ্য প্ৰিন্সিপাল অফ এঞ্জেলছ স্কুল, তেনেকৈ লিখিলোঁ হ'ল। আৰু যদি প্ৰেচিডেণ্ট লিখা, দ্য প্ৰেচিডেণ্ট অফ দ্য মেনেজিং কমিটি অফ এঞ্জেলছ স্কুল। এড্ৰেছটো ক'ত আছে, নলবাৰী। তো এতিয়া থাকিব ছাবজেক্টটো, তো ছাবজেক্টটো কি আছে, ৰিকুৱেষ্ট ফৰ এপইণ্টমেণ্ট এজ এন ইংলিছ মেথছ এচিষ্টেণ্ট টিচাৰ এনি টিচাৰ। তো ইয়াত হয়তো পাৰ্টিকুলাৰ এনেকুৱা লিখা থাকে যে কোনো ইংলিছ টিচাৰ লাগে, তো তাৰ কাৰণে তোমালোকে এপ্লিকেশ্যন এখন লিখা। আৰু যদি বাই চান্স লিখা নাথাকে, ইয়াত চোৱা তোমালোকে কি লিখিছা, কি লিখা আছে, ইংলিছ মেথছ এচিষ্টেণ্ট টিচাৰ এনি টিচাৰ। তো তোমালোকে ইয়াৰ যিকোনো লিখিব পাৰা, লাইক আমি যদি এনেকৈ লিখোঁ ৰিকুৱেষ্ট ফৰ এপইণ্টমেণ্ট এজ এন ইংলিছ টিচাৰ, সেইটো হ'ব, বা মেথছ টিচাৰ বা এচিষ্টেণ্ট টিচাৰ এনি এনি টিচাৰ, মানে যিকোনো টিচাৰ। তুমি এনেকুৱা এতিয়া মেথছ আৰু ইংলিছ আছে, তোমালোকে বেলেগো দিব পাৰা, বেলেগ ছাবজেক্টো দিব পাৰা, ছ'চিয়েল ছায়েন্সো দিব পাৰা, তো সেইটো তোমালোকৰ ওপৰত কথা। তো ছাবজেক্টটো এনেকৈ লিখিব লাগিব। তাৰপিছত আহি গ'ল ডিয়াৰ ছাৰ মেডাম। তো প্ৰথমতে আমি সম্বোধন কি কৰিব লাগিব, যদি আমি ছাৰলৈ লিখিছোঁ ছাৰ লিখিব লাগিব, মেডামলৈ লিখিলে কি লিখিব লাগিব, মেডাম লিখিব লাগিব। এতিয়া চোৱা, আই এম ৰাইটিং ইন ৰেছপন্স টু ইয়ৰ এডভাৰটাইজমেণ্ট ফৰ দ্য পজিশ্যন অফ এন ইংলিছ টিচাৰ, মেথছ টিচাৰ অৰ এনি চুইটেবল পোষ্ট। তো ইয়াত কি কৈছে যে মই লিখি আছোঁ কিহৰ কাৰণে, যে আপোনালোকে এডভাৰটাইজমেণ্টত যোনটো আমি পাইছিলোঁ ইংলিছ, এতিয়া এডভাৰটাইজমেণ্টত তোমালোকে যিকোনো লিখিব পাৰা, ইংলিছ টিচাৰৰ কাৰণে হ'ব পাৰে, মেথছৰ টিচাৰৰ কাৰণে হ'ব পাৰে, তো তিনিটা অপশ্যনৰ পৰা এটা লিখিলেই হ'ল। তো কি লিখিব লাগিব, এডভাৰটাইজমেণ্ট ফৰ দ্য পজিশ্যন অফ এন ইংলিছ টিচাৰ বা মেথছ টিচাৰ অৰ এনি চুইটেবল পোষ্ট হুইচ ৱাজ পাব্লিছড ইন আসাম ট্ৰিবিউন অৰ আদাৰ নিউজ পেপাৰ August 25, 2023। এতিয়া ক'ত পাব্লিছ হৈছে বুলি ক'লে আমি কি লিখিব লাগিব, আসাম ট্ৰিবিউন লিখিব লাগিব, বা আমি যদি বেলেগো জানো, বেলেগ নামো যদি জানো, তাত আমি বহাই দিব লাগিব। যেনেকৈ ইয়াত দিছে আসাম ট্ৰিবিউন অৰ আদাৰ নিউজ পেপাৰ অন August 25, 2023। তো আসাম ট্ৰিবিউন হয় বা বেলেগ নিউজ পেপাৰৰ নাম লিখিবা। তো ইয়াত কেতিয়া প্ৰকাশ পাইছিল বুলি কৈছে, August 25, 2023 প্ৰকাশ পাইছিলে। I hold a graduate degree in arts science and have completed my MA MSc in English maths. To yat koise je moi ki korisu graduate degree lab korisu bihot arts hobo pare science hobo pare to commerce hobo pare to tomalkor beta likhila particular arts or science or commerce gutiko ek lokon likhiba juntu particular ho hetu likhiba to have completed in my MA MSc in English maths to tomalke MA korisa na MSc korisa yat likhiba ইন ইংলিছ মেথছ। তো ইংলিছো লিখিব পাৰা, মেথছো লিখিব পাৰা, তো গোটেইখিনি যে একেবাৰে একুৰেট তোমালোকে যোনটো কৰি আছা সেইটোৱে লিখিবলৈ কথা নাই, লিখিলেই হ'ল আৰু। আই অলছ' হেভ এ ডিপ্ল'মা ইন কম্পিউটাৰ ষ্টাডিজ। তো এইখিনি আছিলে কি আমাৰ, আমিতো ডিগ্ৰী আছে আমাৰ তাত, আৰু লগতে আমাৰ কি আছে, ডিপ্ল'মাও আছে, কিহত আছে, কম্পিউটাৰ ষ্টাডিজত আছে। আই এম ইগাৰ টু ছাৰ্ভ এজ এ টিচাৰ এণ্ড বিলিভ ডেট মাই কোৱালিফিকেশ্যনছ এণ্ড এক্সপিৰিয়েঞ্চ এলাইন উইল উইথ ইয়ৰ ৰিকুৱাৰমেণ্টছ। তো ইয়াত কি কৈছে যে মই আপোনালোকৰ স্কুলত এজ এ টিচাৰ কাম কৰিবলৈ খুব আগ্ৰহী, আৰু মোৰ কোৱালিফিকেশ্যন যি আছে বা এক্সপিৰিয়েঞ্চ যি আছে সেইটোৱে কি কৰিব, আপোনালোকে যি যি বিচাৰিছে তাৰ লগত কি কৰিব, মেটছ কৰিব, মানে মিলিব, মানে আপোনালোকে যোনটো বিচাৰিছে ঠিক তেনেদৰে মোৰ কি আছে, কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ আছে। তো এইটো চোৱা, ফাৰ্ষ্ট পেকআপটো আমি কি ডিছকাছ কৰিলোঁ, যে আমি ক'ত পালোঁ এডভাৰটাইজটো, কিমান তাৰিখে প্ৰকাশ পাইছিলে। ছেকেণ্ড পেকআপত আমি কি ডিছকাছ কৰিলোঁ, কোৱালিফিকেশ্যনটো আমি ডিছকাছ কৰিলোঁ, যে আমাৰ কোৱালিফিকেশ্যন কি, কোনটো ছাবজেক্টত আমি কি কৰিছোঁ, এই গোটেইখিনি ইয়াত ডিছকাছ কৰিলোঁ। তো নেক্সট পেকআপত কি আছে চোৱা, তো ইয়াতে লিখিছে আই এম ডাইনামিক ইণ্ডিভিজুৱেল উইথ গুড কমিউনিকেশ্যন স্কিলছ এণ্ড
প্লিজেণ্ট পাৰ্চনেলিটি, যে ইয়াত লাইক আগতে আমি কুৱেশ্যনটোত পাইছিলোঁ যে তুমি যে ইয়াৰ বস্তুৰ কাৰণে যোগ্য তাত প্ৰমাণ কৰি লিখিব দিছে, তো সেইকাৰণে ইয়াত নিজৰ কি কি স্কিল আছে, হা কিহৰ কাৰণে যোগ্য বস্তুৰ কাৰণে তাৰ কথা লিখিবলৈ ইয়াত কিছুমান স্কিল প্ৰকাশ কৰা কৰিব লাগিব নিজৰ। তো ইয়াত লিখিছে যে মই এজন ডাইনামিক ইণ্ডিভিজুৱেল হয়, কমিউনিকেশ্যন স্কিল মোৰ খুব ভাল, কথা বতৰা মোৰ খুব ভাল, আৰু প্লিজেণ্ট পাৰ্চনেলিটি, মই সদায় মানে ফূৰ্তি কৰি থাকোঁ আৰু। তো ইয়াত কি কৈছে, আই এম প্ৰফিচিয়েণ্ট ইন ছাবজেক্টছ মেনশ্যন এবভ, যে মোৰ যোনটো ওপৰত মই মেনশ্যন কৰিলোঁ, যেনেকৈ তোমালোকে হয়তো মানে এম এ ইন ছায়েন্স বা আৰ্টছ যি লিখা লিখাৰো, তো কি কৈছে মই সেইটো আধিপত্য আছে, মানে সেইটো ছাবজেক্টত বা সেইটো মই যোনটোত এম এ কৰিছোঁ বা এম এছ চি কৰিছোঁ সেইটোত মোৰ আধিপত্য আছে। এডিশ্যনেলি আই হেভ এ কিন ইণ্টাৰেষ্ট ইন এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, আৰু লগতে মই এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ মানে কি আনুষাংগিক কাৰ্যকলাপতো মোৰ খুব ভাল, যেনেকৈ খেলা ধূলা হওক বা অন্য কিবা পঢ়াৰ লগত জড়িত, তো সেই বস্তুবিলাকতো মই খুব ভাল। আই এম এনক্লোজিং মাই ব্ৰিফ বায়'ডাটা ফৰ ইয়'ৰ কনচিডাৰেশ্যন, আই এম কনফিডেণ্ট ডেট মাই qualifications and experience make me suitable candidate for the job. তো মই কি কৰিছোঁ, মোৰ বায়'ডাটাখন ইয়াতে লগোৱা হৈ আছে, একেলগে দিছোঁ, তো তোমাৰ আপুনি চাবলৈ কনচিডাৰ কৰিবলৈ। আই এম কনফিডেণ্ট ডেট মাই কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ মেক মি চুইটেবল কেণ্ডিডেট ফৰ দ্য জব, মই সেইটো কনফিডেণ্ট, মই সেইটো নিশ্চিত যে মোৰ যোনটো কোৱালিফিকেশ্যন আছে বা এক্সপিৰিয়েঞ্চ আছে সেইখিনিয়ে মোক এটা এজন যোগ্য প্ৰাৰ্থী হিচাপে মোক বিবেচনা কৰা হ'ব। If I given the opportunity, I will work diligently to prove my worth and be an asset to your institution. তো ইয়াত কি কৈছে, যদি মোক সেই অপৰচুনিটি দিয়া হয় তেতিয়াহ'লে নিশ্চয় মই নিজৰ কামৰ দ্বাৰা মই দেখাব পাৰিম যে মোৰো কি আছে, আপোনালোকৰ স্কুলত কাম কৰিব পৰা যোনটো ক্ষমতা আছে বা মোৰ কামে আপোনালোকক কি কৰিব সদায় আগুৱাই লৈ যাব সেইটো মই প্ৰুভ কৰি দেখাম, আৰু আপোনালোকৰ এছেট হৈ থাকিম, এজ এ মই কি কৰিম, এজ এ এছেট হিচাপে আপোনালোকৰ স্কুলত থাকিম, মানে এজ এ সম্পদ হিচাপে মই কি কৰিম আপোনালোকৰ স্কুলত থাকিম। এতিয়া চোৱা বায়'ডাটা, তো বায়'ডাটাত কি আছে, নিজৰ নাম লিখিব লাগিব, নামটো যিহেতু অলৰেডি মেনশ্যন আছে আমাৰ কুৱেশ্যনটোতে বৰুণ বৰ্ণালী বুলি, তো ইয়াত অলৰেডি আমি বৰুণ বৰ্ণালী বুলি লিখিলোঁ। ফাদাৰ্ছ নেম কি আছে, অনিল ডেকা লিখিলে হ'ল কিবা এটা, আৰু তাত যিহেতু ফাদাৰ্ছ নেম লিখা নাই গতিকে আমি যিকোনো এটা লিখিলেই হ'ল। ডেট অফ বাৰ্থটো এটা দি দিবা যিকোনো, জেণ্ডাৰটো মেল নে ফিমেল লিখি দিলেই হ'ল, মেৰিটেল ষ্টেটাছ আনমেৰিড দিয়া মেৰিড দিয়া তোমালোকৰ কথা দিলে হ'ল কিবা এটা। নেক্সট আমি চাওঁ, তো ইয়াত দি আছে পাৰ্মানেণ্ট এড্ৰেছ, তো এড্ৰেছটো তোমাক লিখিব লাগিব, লাইক ভিলেজটো আমাৰ অলৰেডি দিয়া হৈ আছে যে ষ্টেচন ৰোড, তাৰপিছত পোষ্ট অফিচ ৱাই, ৱাই কিহৰ কাৰণে দিয়া আছে যে তাত ইয়াত যিহেতু পোষ্ট অফিচৰ কথা মেনশ্যন নাই গতিকে আমি নিজৰ পৰা একো পোষ্ট অফিচ আমি তাত নিদিওঁ, আৰু নলবাৰীত নথকা ছাত্ৰ বা ছাত্ৰী এজনে নলবাৰীত পোষ্ট অফিচৰ নাম কি বা সেইখিনি পুলিচ ষ্টেচন কি সেইটো নাম নাজানিব পাৰে, গতিকে তাত তুমি এতিয়া পোষ্ট অফিচৰ নাম ইয়াত ৱাই দিছোঁ বা তোমালোকে এ দিব পাৰা এক্স দিব পাৰা, তো দিলেই হ'ল কিবা এটা, হা ইয়াত মানে কোনো নাম লখাৰ কাৰণে। পি এছত কি আছে, জেড আছে, তো ডিষ্ট্ৰিক্ট আমি অলৰেডি দিয়া হৈ আছে কাৰণে ইয়াত দিয়া হৈ আছে নলবাৰী। পিন নম্বৰ, তো পিন নম্বৰ আমি নলবাৰী পিন নম্বৰটো কিমান বা সেইখন এই পাৰ্টিকুলাৰ জেগাটোৰ পিন নম্বৰ কিমান সেইটো কথা আমি নাজানো গতিকে ইয়াত কি আছে 1 2 3 4 5 6 দিয়ালৈ হয়। তো ষ্টেট কি হ'ব পাৰে, আসামে আছে, নলবাৰী যিহেতু অসমতে পৰে গতিকে ষ্টেট আমি জানো গতিকে ষ্টেটটো বহুৱা হৈ আছে। তো এতিয়া চোৱা তোমালোকে আছে প্ৰেজেণ্ট এড্ৰেছ, আগত আমি কি পালোঁ পাৰ্মানেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ মানে কি তুমি পাৰ্মানেণ্টলি ক'ত থাকা, কোনোবা হয়তো ধৰা লাইক তুমি নলবাৰীত আছা, কোনোবাটো নলবাৰীত আছে কিন্তু পঢ়ি আছে গৈ পেলাই গুৱাহাটীত, তো তেওঁ পাৰ্মানেণ্ট এড্ৰেছটো কোনটো হ'ব, তেওঁ যোনটোত নলবাৰীটো হ'ব নিশ্চয় কাৰণ তেওঁ গুৱাহাটীলৈ কি কৰিছে অলপ কেইদিনমানৰ কাৰণেহে বা কেইবছৰৰ কাৰণে তেওঁ পঢ়িব আহিছে, গতিকে সেই পাৰ্মানেণ্ট এড্ৰেছটো কি হ'ব লিখা হ'ল। প্ৰেজেণ্ট এড্ৰেছ কি হ'ব, ছেম এজ দ্য পাৰ্মানেণ্ট এড্ৰেছ, সেইটো লিখিলে তোমালোকৰ বেছি লিখি থাকিব নালাগে। এতিয়া লাইক এতিয়া কি হ'ল, কোনোবাটো নলবাৰীতে আছে কোনোবা এজন, তো নলবাৰীত থাকিলে নলবাৰীতে পঢ়ি আছে গতিকে তেওঁ ঘৰত পাখি থাকি পেলাই পঢ়ি আছে গতিকে তেওঁৰ কি হ'ব, প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছটো ছেমেই হ'ব, গতিকে সেইকাৰণে ইয়াত কি লিখা আছে, ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ। পিছত আছে এডুকেশ্যন কোৱালিফিকেশ্যন, তো এডুকেশ্যন কোৱালিফিকেশ্যনটো তোমালোকে নিজৰ মতে বঢ়াব পাৰা, ইয়াত দিছে আৰু ইয়াত লিখা আছে ধৰা এম এ অনাৰ্ছ ইন ইংলিছ, বি এছ চি অনাৰ্ছ মেথ মেথমেটিক্স ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি, তো এইটো লিখিলে হ'ল তোমালোকে নিজৰ ইচ্ছামতে। এক্সট্ৰা কোৱালিফিকেশ্যন কি আছে, বি এডৰ এম এড উইথ 76%, তো ইয়াত তোমালোকে বি এড বা ডি এল এডো বহাব পাৰা, এম এড দিয়া হৈ আছে সেইটো তোমালোকৰ ইচ্ছা আৰু ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি। তো তাৰপিছত এক্সপিৰিয়েঞ্চ কি দিয়া আছে, 2 ইয়াৰ্ছ এজ এন ইংলিছ মেথ টিচাৰ ইন এছ পাব্লিক হাই
স্কুল। তো ইয়াত কি দিছে, এক্সপিৰিয়েঞ্চটো আমাৰ কিমান থাকিব, 2 years এজ এ ইংলিছ ইংলিছ মানে আমাৰ এক্সপিৰিয়েঞ্চটো কিমান আছে, 2 বছৰ ইংলিছ বা মেথছৰ টিচাৰ হিচাপে আমাৰ এজ পাব্লিক হাই স্কুলত কৰা এক্সপিৰিয়েঞ্চ এটা আছে, আৰু লেংগুৱেজ আমি কি কি জানো, আছামিজ জানো, ইংলিছ জানো, হিন্দী জানো, আৰু হবিজ কি, ৰিডিং এণ্ড ৰাইটিং। ইয়াত যোনখিনি ইনফৰ্মেশ্যন দিয়া আছে তোমালোকে নিজৰ মতে পাতি ল'ব পাৰা, তোমালোকে ইয়াৰ পাছত তোমালোকে পঢ়ি যাব লাগিব কথা নাই, লাইক এক্সপিৰিয়েঞ্চ তোমালোকে 3 বছৰ দিয়া নাই, 4 বছৰ দিয়া তোমালোকৰ ইচ্ছা, এতিয়া স্কুলৰ নাম বেলেগো দিব পাৰা, লেংগুৱেজ নাম বেলেগ বেলেগ দিব পাৰা, ইয়াত আছামিজ দিব পাৰা, বেংগলী দিব পাৰা, ইংলিছ, হিন্দী আৰু বেলেগ কিবা যদি লেংগুৱেজ জানে দিব পাৰা, হবিজো তোমালোকে নিজৰ মতে লিখিব পাৰা। তো ইয়াত কোনো পাৰ্টিকুলাৰ যে এইখিনি যোনখিনি লিখা আছে সেইখিনি দিব লাগিব কথা নাই, তোমালোকে নিজৰ মতে ইনফৰ্মেশ্যনখিনি চেঞ্জ কৰি ল'ব পাৰা। একেবাৰে শেষত আমি দিব লাগিব এটা ডিক্লেৰেশ্যন, ডিক্লেৰেশ্যন কি থাকিব, আই হেভ হিয়াৰ বাই ডিক্লেয়াৰ ডেট এবভ মেনশ্যন ডিটেইলছ আৰ ট্ৰু এণ্ড ৰাইট, ইফ ইউ ফাইণ্ড এনি মিষ্টেক দেন মাই কেণ্ডিডেচাৰ উইল কেন বি কেনচেল বাই ইউ উইদাউট এনি প্ৰপাৰ ইনফৰ্মেশ্যন টু মি। তো কি কৈছে, ওপৰত যোনখিনি মই ডিটেইলছ দিলোঁ, মোৰ কোৱালিফিকেশ্যন মই ক'লোঁ, এক্সপিৰিয়েঞ্চ মই ক'লোঁ, বা বেলেগ যি ডিটেইলছ আছে, প্ৰত্যেকটা ডিটেইলছ মোৰ কি আছে, শুদ্ধকৈ আছে। তো আৰু এটা কি কৈছে, ইফ ইউ ফাইণ্ড এনি মিষ্টেক, যদি আপুনি কোনো ধৰণৰ ইয়াত মিষ্টেক দেখে তেতিয়া কি কৰিব পাৰিব, দেন মাই কেণ্ডিডেচাৰ উইল কেন বি কেনচেল, মোৰ যোনটো কেণ্ডিডেট হিচাপে মই যিহেতু এপ্লাই কৰিছোঁ, গতিকে মোৰ সেই কেণ্ডিডেচাৰ কি হ'ব পাৰে, আপুনি কেনচেল কৰি দিব পাৰে যদিহে কোনো ভুল পায়, উইদাউট এনি প্ৰপাৰ ইনফৰ্মেশ্যন টু মি, আৰু তাৰ কাৰণে মোৰ কোনো ধৰণৰ ইনফৰ্মেশ্যন আপুনি দিব নালাগে। তো এইখিনি প্ৰত্যেকটা মানে কি হয়, এপ্লাই কৰাৰ পিছত এই ডিক্লেৰেশ্যন এটা দিবই লাগে, ইয়াত মানে প্ৰত্যেকটা যিকোনো তোমালোকে জব এপ্লাই কৰা তলত এটা ডিক্লেৰেশ্যন লিখিব লাগিব। এতিয়া চোৱা, আমি আজি ডিছকাছ কি কৰিলোঁ, এখন স্কুলত কিদৰে এপ্লাই কৰিব লাগে সেইটো আমি ডিছকাছ কৰিলোঁ। তো ছেম বস্তু তোমালোকৰ অফিচিয়েল কিবা যদি নোটিচ ওলায়, মানে অফিচিয়েল কিবা যদি এডভাৰটাইজ ওলায়, মানে কোনো এখন অফিচত লিখিব লাগে, তো ছেম বস্তু হ'ব। ইয়াত যেনেকৈ স্কুলৰ নাম দিয়া হৈছে, তাত হয়তো পাৰ্টিকুলাৰ অফিচৰ নাম দিব লাগিব, লগতে তোমালোকৰ কোৱালিফিকেশ্যনটো ছেমেই থাকিব, বায়'ডাটাখনটো পূৰা ছেম থাকিব, খালি কি হ'ব, এক্সপিৰিয়েঞ্চটো চেঞ্জ হৈ যাব। এক্সপিৰিয়েঞ্চটো কেনেকৈ চেঞ্জ হ'ব, যে ইয়াত যিহেতু টিচিঙৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে, গতিকে ইয়াত লিখা হৈছে যে 2 years ক'ত কৰিছে, কোনে এখন পাব্লিক স্কুলত তেওঁ কৰিছে। এতিয়া যদি তোমালোকে কিবা এটা ধৰা তোমালোকৰ লিখি বিচাৰিছে যে কম্পিউটাৰ এছিষ্টেণ্ট, এটা জব ওলালে যে কম্পিউটাৰ এছিষ্টেণ্টত তোমালোকে কি কৰিব লাগে, এপ্লাই কৰিব লাগে। তো কম্পিউটাৰ এছিষ্টেণ্টত এপ্লাই কৰিবলগীয়া হ'লে তোমালোকেতো সেইটো এক্সপিৰিয়েঞ্চ সেইটো দেখাবলৈ নহ'ব যে মই কি কৰিছোঁ, 2 years মই কি কৰিছোঁ, কোনো এখন পাব্লিক স্কুলত কি কৰিছোঁ, এজ এ টিচাৰ কৰি আহিছোঁ। তাত এক্সপিৰিয়েঞ্চ কি দিব লাগিব, যে মই এজ এ কম্পিউটাৰ এছিষ্টেণ্ট মই 2 years ক'ৰবাত কাম কৰি আহিছোঁ, কোনো এখন কোম্পানীত মই কাম কৰি আহিছোঁ, তো এক্সপিৰিয়েঞ্চটো চেঞ্জ হৈ যাব। ঠিক আছে, তো ফাৰ্ষ্টৰখিনিও কি হ'ব, একেই হ'ব বস্তুখিনি, ফাৰ্ষ্টৰখিনি একেই হ'ব, যে মোৰ এইখিনিখিনি কোৱালিফিকেশ্যন আছে, হাঁ মোৰ এক্সপিৰিয়েঞ্চটো তাতো মেনশ্যন কৰিব লাগিব, যে ইমান ইয়াৰ এক্সপিৰিয়েঞ্চ আছে ত'ত কৰা, আৰু বাকীখিনি ইনফৰ্মেশ্যনখিনি একে। ডিফাৰেঞ্চটো তোমালোকে নিশ্চয় বুজি পাইছা, যে যিহেতু স্কুলৰ কথা কৈছে, গতিকে স্কুল ৰিলেটেড কিছুমান বস্তু ইয়াত ভৰোৱা হৈ আছে। ঠিক তেনেদৰে তোমালোকে যদি অফিচৰ কিবা যদি থাকে, এপ্লাই কৰিবলগীয়া জব এপ্লিকেশ্যন লিখিবলগীয়া থাকে, তাত কিন্তু তোমালোকে কি কৰিব লাগিব, তোমালোকৰ সেই মানে সেই ফিল্ডৰ লগত জড়িত কিছুমান ইনফৰ্মেশ্যন ইয়াত দিব লাগিব, বেছি বেছি কিন্তু খেলি মেলি নহয়, ছেমে থাকিব বস্তুখিনি, কিছুমান বস্তুহে সৰু সুৰা কিছুমান বস্তু আমি চেঞ্জ কৰিব লাগিব, মই অলৰেডি ক'লোঁ কোনখিনি চেঞ্জ কৰিব লাগিব, তো সেইখিনিয়ে কৰিবা। তো এইখিনি আছিল আজিৰ ভিডিঅ'টোত, আশা কৰিছোঁ তোমালোকে এইবাৰ নেক্সট